নমস্কাৰ বন্ধুসকল মই নিৰঞ্জন লাহন এনএল টিপছ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছো লিংকৰ ডেসক্ৰিপচনত দিয়া আছে ফ্ৰী মাইনিং ৱেবছাইট যেটো আছে ফ্ৰী মাইনিং ৱেবছাইটৰ লিংকটো ডেসক্ৰিপচনত দিয়া আছে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত দেখা পাইছে এই ৱেবছাইটত আহি যাব ইয়াত the best bitcoin cloud mining and passive income site ইয়াত আপুনি আহি পোৱাই যোৱাৰ লগে লগে আপোনালোকে ইয়াত দেখা পাইছে ইয়াত এটো এড্ৰেছ ইয়াত আপুনি আপোনাৰ বিটকয়েন্সৰ এড্ৰেছটো দি দিব আৰু আপোনাৰ ইয়াত পিন কোড এটা দি দিব পিন কোড দি দিয়াৰ পিছতে ষ্টাৰ্ট মাইনিংত ক্লিক কৰি দিব যেতিয়া ষ্টাৰ্ট মাইনিংত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত দেখা পাইছে ওয়েলকাম টু freelancingco.co you got 3 free spin for registration using to play lucky game অৰ্থাৎ আপোনাৰ ইয়াত এটো ৰেজিষ্ট্ৰেচন কৰাৰ লগে লগে লাকি গেম তিনটা আপুনি ইয়াত ফ্ৰী স্পিন পাব যেটো স্পিন আপোনালোকে গম পাইছে স্পিন পাব ইয়াত স্পিনত দেখা পাইছে প্লে ইয়াত এটা মোৰ ইয়ৰ স্পিন 0 মই যেহেতু একবাৰে পাও এটো আপুনিও একবাৰে পাব গতিকে আপুনি এবাৰ ইয়াত প্লে কৰি দিয়াৰ লগে লগে আপোনালোকে ইয়াত যদি 0 to 9 হয় ৰিজাল্ট লাষ্টৰ তেতিয়া হলে ইমান বিটিসি পাব 1 to 9 হলে ইমান বিটিসি 2 to 9 হলে ইমান বিটিসি গতিকে এই সিস্টেমত আপোনালোকৰ বিটিসি টো এড হৈ যাব হেতু মই আপোনালোকক দেখুৱাই দিছো মই কিমান বিটিসি পালো ইয়াত 3 প্ৰথমতে আপুনি খালি ইয়াত তিনটা ফ্ৰী স্পিন পাব এই স্পিন আপুনি তিনটাই পাব মাত্ৰ yes total bonus point এইটো মই যেটো bonus অৰ্থাৎ মই স্পিন কৰি যেটো পাইছিলো 0.00011 শৰ্ট ফৰ্মত কৈ দিছো এতিয়া মেন আহি গল একাউন্ট ইনফো চাওক আৰ্নিং বেলেন্স বৰ্তমান আছে মোৰ ইমান দেখা পাইছে 0.00016 মই এবাৰ ৰিফ্ৰেছ কৰি দিছো চাওক ৰিফ্ৰেছ কৰি দিয়াৰ পিছত চাওক 1693779 9 হৈ আছে 1 সেকেন্ড প্ৰায় 2 সেকেন্ডৰ মুৰে মুৰে মই আকৌ ৰিফ্ৰেছ কৰি দিছো চাওক 8 এনেকা বিটিসি পাব আৰু আপুনি উইথড্ৰ কৰিব পাৰিব চাওক উইথড্ৰ নাও ক্লিক কৰি দিয়াৰ লগে লগে মিনিমাম উইথড্ৰ 0.002 বিটিসি অৰ্থাৎ প্ৰায় 13 ডলাৰ আপুনি উইথড্ৰ কৰিব পাৰিব এতিয়া মোৰ আছে চাওক 0.0001 আৰু এটা 0 কম হ'ব লাগিব তেতিয়া মই উইথড্ৰ যেহেতু মোক লাগিব 0.002 যেতিয়া হ'ব মই তেতিয়া উইথড্ৰ কৰি আপোনালোকৰ সন্মুখলৈ লৈ আহিম মই উইথড্ৰ পেমেন্ট প্ৰুফ এতিয়া চাওক মোৰ একাউন্ট ইনফো একাউন্ট আইডিটো হৈছে এটো কারেন্ট প্ল্যান ফ্ৰী মই যেটো এটো এপ্লিকেশন হয় এপ্লিকেশন নহয় যেটো মই সাইটত কাম কৰি আছো হেতু মই ফ্ৰী সাইটত কাম কৰি আছো আপোনালোকে ইয়াৰ পৰা আপুনি প্ল্যান লৈও কাম কৰিব পাৰিব অৰ্থাৎ প্ল্যান মানে হৈছে এনেকুৱা আপোনাৰ যেটো এটো স্পিড আছে বিটিসি যেটো মাইনিংৰ যেটো স্পিড এই স্পিডটো বাঢ়িবৰ কাৰণে আপুনি প্ল্যান কিনিব পাৰে গতিকে মই কিনা নাই বৰ্তমান মই ফ্ৰীতে কৰি আছো চাও পেমেন্ট দিয়ে নে নিদিয়ে তাৰ পিছতে যদি হয় তেতিয়া হলে যদি পেমেন্ট দিয়ে 100% তেতিয়া আপোনালোকক মই মোৰ এটো ফ্ৰী টুৰ পৰা মই আকৌ আপগ্ৰেড কৰি দিম মোৰ প্ল্যানটো তেতিয়া এই যেটো মাইনিং স্পিড এই মাইনিং স্পিডটো বাঢ়ি যাব এতিয়া আহি গল আপোনালোকৰ পেমেন্ট 100% পাবই যেহেতু ইয়াত চাওক দেখা পাই আছে ৰিয়েল টাইম পে আউট 12 মিনিট হৈছে 12 মিনিটৰ আগত চাওক ফ্ৰী একাউন্টৰ প্ল্যান ফ্ৰী ট্ৰানজাকচন আইডি তেওঁৰ এড্ৰেছ বিটকয়েন এড্ৰেছ আৰু তেওঁ ওয়ালেটৰ কিমান উইথড্ৰ কৰিছে চাওক 0.005 যেহেতু মিনিমাম উইথড্ৰ আছিল 0.002 তেওঁ উইথড্ৰ কৰিছে 0.0057 31 মিনিট তেনেকৈ দিয়া আছে চাওক ষ্টেন্ডাৰ্ড এই ধেৰ আছে বেসিক আছে এনেকা আপুনি 3 ঘন্টা 2 ঘন্টা 4 ঘন্টা 5 ঘন্টা 6 ঘন্টা 7 ঘন্টা 8 ঘন্টা এনেকৈ ভিউ মোৰ পে আউটস আপুনি তাত ক্লিক কৰি আৰু ৰিজাল্ট চাব পাৰে যেটো এটোৰ ৱেবছাইট 100% ট্ৰাস্টেড এটা ৱেবছাইট মাইনিং ৱেবছাইট ফ্ৰী মাইনিং ইয়াত আপুনি ৰেজিষ্টাৰ কৰিব পাৰিব তাৰ আৰু এটা উপৰিও আৰু এটা হৈছে ৰেফাৰেল লিংক এই ৰেফাৰেল লিংকটো মোৰ লিংক ডেসক্ৰিপচনত দিয়া আছে তাৰ পৰা ইনষ্টল কৰি আপোনালোকে ডাইৰেক্ট আপোনালোকৰ বিটকয়েন এড্ৰেছ দি জয়েন কৰি ল'ব পাৰিব আৰু যেতিয়া মোৰ ইয়াত আহিব 0.002 যেতিয়া বিটিসি হৈ যাব কমপ্লিট তেতিয়া মই আপোনালোকৰ উইথড্ৰটো কৰি মোৰ টেলিগ্ৰাম চেনেলত মই উইথড্ৰ প্ৰফ দেখুৱাই দিম গতিকে মোৰ লিংক ডেসক্ৰিপচনত টেলিগ্ৰাম চেনেলটোৰ লিংক আছে তাত গৈ আপোনালোকে টেলিগ্ৰাম মোৰ চেনেলটোত এড হৈ যাব আৰু লগে লগে ইনষ্টাগ্ৰামত ফলো কৰি দিব তাতো মই কিছুমান নটিফিকেশন দি থাকিম গতিকে ভিডিওটো আজিলৈ ইমানে আছিল ধন্যবাদ